আমি গোলাঘাটৰ 21টা সংগঠন একত্রিত হৈ আচলতে যোৱা 24 তাৰিখৰ দিনা এখন যৌথ মঞ্চ গঠন কৰিছিলোঁ। আৰু যৌথ মঞ্চ সিদ্ধান্ত মৰ্মে আমি 72 ঘণ্টাৰ পিছত জিলা উপায়ুক্তগৰাকীক এখন দাবীপত্ৰ প্ৰেৰণ কৰাৰ কথা আছিলে। আজি আচলতে 72 ঘণ্টা যোৱাৰ পিছত আমি জিলা উপায়ুক্তগৰাকীক আমাৰ নদৰফীয়া এখন দাবীপত্ৰ তেওঁলোকলৈ প্ৰেৰণ কৰিছোঁ আৰু আজিৰ তাৰিখৰ পৰা কাৰ্যকৰী হোৱাকে আমি জিলা উপায়ুক্তগৰাকীক মানে ব্যৱস্থা গ্ৰহণ কৰিবলৈ আমি আহ্বান জনাইছোঁ। আচলতে আমাৰ দাবীসমূহ এনেধৰণৰ, গোলাঘাটত যিসকল অনা অসমীয়া বা সন্দেহযুক্ত মানুহে খিলঞ্জীয়াৰ পৰা যাতে মাটি কোনো কাৰণতে ক্ৰয় কৰিব নোৱাৰে তাৰ ব্যৱস্থা জিলা প্ৰশাসনে যাতে ব্যৱস্থা গ্ৰহণ কৰে। আমাৰ গোলাঘাটত জিলাখনত অনা অসমীয়া বা জিলাখনত অনা অসমীয়াৰ প্ৰতিখন ব্যৱসায় প্ৰতিষ্ঠানত 6 মাইনৰ অনুযায়ী মজুৰি প্ৰদান কৰি কিন্তু 90% যুৱক যুৱতীক যাতে সংস্থাপন দিয়ে, এইটো আমাৰ দ্বিতীয় এটা দাবী। তৃতীয় দাবীটো হৈছে আমাৰ গোলাঘাট জিলাখনত ব্যৱসায় প্ৰতিষ্ঠানত বেনাৰ হৰ্ডিংবিলাকত যি জান নাজান পৰিমাণত অসমীয়া ভাষাটো ব্যৱহাৰ হৈ আছে তাত 80% ডাঙৰকৈ অসমীয়া ভাষা লিখি পেলাই তেওঁলোকে বেনাৰ হৰ্ডিং ব্যৱহাৰ কৰিব লাগিব আজিৰ তাৰিখত কাৰ্যকৰী হয়। অন্যথা কিন্তু কাইলৈ আমি সেইবিলাক ভাঙি ছিঙি আঁতৰাই দিবলৈ বাধ্য হ'ম। আৰু 4 নম্বৰটো হৈছে গোলাঘাট জিলাখনত একাংশ ইটাভাটা, ডেম আৰু নিৰ্মাণ কাৰ্য যিসমূহ চলি আছে সেই নিৰ্মাণ কাৰ্যসমূহত কিন্তু অবৈধ সন্দেহযুক্ত মিয়ামূলৰ একাংশ বনোৱা তাত লগাই থকা আমি দেখা পাইছোঁ। সেইসমূহ চিনাক্ত কৰি অতি শীঘ্ৰে গোলাঘাটৰ পৰা পঠাবৰ কাৰণে আমি জিলা প্ৰশাসনক আহ্বান জনাইছোঁ। আমাৰ পঞ্চমটো দাবী হৈছে পৌৰসভাৰ এলেকাত নিৰ্মাণ হৈ থকা প্ৰত্যেকখন দোকান পোহাৰ খিলঞ্জীয়া অসমীয়া মানুহে পাব লাগিব, তাৰ ব্যৱস্থা গ্ৰহণ কৰিবৰ কাৰণে আমি জিলা আয়ুক্তক আমি দাবীপত্ৰ প্ৰেৰণ কৰিছোঁ। 6 নম্বৰটো হৈছে গোলাঘাট জিলা বহিৰাজ্যৰ পাৱাৰলুমৰ গামোচা যিসকল অসাধু ব্যৱসায় বিক্ৰী কৰি আছে তেওঁলোকৰ ওপৰত দৃষ্টান্তমূলক শাস্তি বিহিবৰ কাৰণে জিলা উপায়ুক্তক আমি আহ্বান জনাইছোঁ। গোলাঘাট জিলাখনত অৱস্থিত NRLৰ শোধনাগাৰত যোগ্যতাৰ ভিত্তিত প্ৰত্যেকজন যুৱক যুৱতীয়ে যাতে সংস্থাপন পায় তাৰ বাবে জিলা উপায়ুক্তগৰাকীয়ে হস্তক্ষেপত প্ৰত্যেকটো ব্যৱস্থা গ্ৰহণ কৰিবৰ কাৰণে আমি দাবী জনাইছোঁ। অনা অসমীয়া মানুহে যাতে গোলাঘাট জিলাখনত খিলঞ্জীয়া মানুহক শাৰীৰিক আৰু মানসিকভাৱে যাতে অত্যাচাৰ কৰিব নোৱাৰে তাৰ বাবে ব্যৱস্থা গ্ৰহণ কৰিবৰ কাৰণে আমি জিলা আয়ুক্তগৰাকীক আহ্বান জনাইছোঁ। আৰু গোলাঘাট জিলাখনত ৰাসায়নিক সাৰযুক্ত মাছ হওক, শাক পাচলি হওক, ফল মূল হওক, এইসমূহ পৰীক্ষা কৰি পেলাই অতি সোনকালে এইসমূহ বিক্ৰী কৰা যিসকল অসাধু ব্যৱসায় আছে তেওঁলোকৰ ওপৰত কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিবৰ কাৰণে আমি দাবী জনাইছোঁ। শেষত আমি জিলা আয়ুক্তগৰাকীক উপস্থিতিত আমি এটা কথা আহ্বান জনাইছোঁ যাতে এই যিসমূহ দাবী আজিৰ পৰা কাৰ্যকৰী যদি নকৰে কিন্তু অনাগত দিনত আমি 21টা সংগঠনে গণতান্ত্ৰিকভাৱে যিকোনো কাৰ্যসূচী গ্ৰহণ কৰিবলৈ বাধ্য হ'ম। আৰু এই কিন্তু ইয়াত কিন্তু কোনো কাৰণতে জগৰীয়া আমি 21টা সংগঠন আৰু আমাৰ যৌথ মঞ্চৰ কৰ্মকৰ্তাসকলক এই কথা স্পষ্টভাৱে আমি জনাই দিব বিচাৰিছোঁ।